সময় অতীত বর্তমান আর ভবিষ্যৎ কত কেনে কই কি পরিস্থিতিত পেলাই দিয়ে ধরিবই নোয়ারি মোর জীবনটো আজি এক তেনেকুৱাই পরিস্থিতির সম্মুখীন প্রথমতে ভাবিছিলো জীবনটো সহজ দেউতার চাকরি মার হাতৰ গৰম ভাত কেইটাৰে পেট পকেট দুইটাই ভৰিছিল ভাবিছিলো এনেকৈ চলি থাকিব আর সময়ত কিবা এটা কাম বিচাৰি লৈ নিজৰ মন পছন্দৰ ছোৱালী এজনীক বিয়া কৰাই আনিম দেউতাৰ বৃহৎ সম্পত্তিৰ অংশখিনি মোৰ বাহিৰে আৰু ভোগ কৰাটো কোনোৱেই নাই পিছে নিষ্ঠুৰ সময় আজি এনেকৈ নৈখনৰ কাষত বহি চকু পানী টুকিবলৈ মোক বাধ্য কৰাই দিছে কলেজৰ দিনত ক্লাছত ফাঁক মাৰি ফুৰিবলৈ যোৱা মোৰ লগৰবোৰো আজি অকলে খেদি পঠিয়ালে এতিয়া ভাবিছোঁ ভগ্ন সপোনৰ এই দিনবোৰ যেন মোৰ এক বিষাক্ত শিকনি অ' ৰব ৰব আপোনালোকে এনেকৈ বুজি নাপাব এয়া শেষৰ পৰিস্থিতিহে অতীতত কিন্তু মোৰ জীৱন বৰ ৰোমাঞ্চকৰ আছিল মই কৈছোঁ শুনক আজিৰ পৰা দুবছৰ আগৰ কথা তেতিয়া মোৰ কলেজৰ লাষ্ট ছেমিষ্টাৰ সময় তেতিয়া ৰাতিপুৱা 9 বাজিছিল মই তেতিয়াও গভীৰ নিদ্ৰাত আৰু মাই পাকঘৰৰ পৰাই চিঞৰি আছে ঘৰতো একো এটা কাম নকৰয়ে কেনেকৈ জীৱনটো চলিবি তহে জানো চৌধুৰী পুতেকক চাইয়া বাপেকৰ লগত পথাৰত হাল বাই খৰালত ধান উপচাই দিছে আৰু তই তইতো এতিয়ালৈকে শুয়ে আছ দেউতাৰ অফিচ চাব ওলাইছে উঠ এতিয়া মাৰ এইখিনি কথা কিন্তু আজিৰ নহয় সদায় শুনিব লগা হয় ময়ো টোপনিৰ পৰা উঠিলো হঠাৎ ফোনটো বাজি উঠিল আজি দেরি নকৰিবি তোরজনী একেবারে জিলিকি আছে কি ক কোনোবাই লাইন মাৰিছে নেকি আকৌ এ কলেজত কাৰ সাহস আছে যে সমীৰণৰ গাৰ্লফ্ৰেণ্ডক চাব মই ফোনটো কাটি দিলোঁ মনটো কিবা এটা ভাল লাগি গ'ল তাইৰ নাম মেঘালী প্ৰথম দেখাৰ লগে লগে তাই প্ৰেমত পৰিছিলোঁ চকুৰ মিঠা চাউনি দীঘল চুলি ওঠৰ তিল আৰু মিচিকীয়া মিঠা হাঁহিতে সকলো ল'ৰাকে তাইৰ ফালে টানি লৈ গৈছিল কিন্তু কলেজত ছিনিয়ৰ হিচাপে মোৰ এটা ভাল নাম আছিল ভাল নে বেয়া নাজানো কিন্তু সকলোৱে ভয় কৰিছিল যি কি নহওক তাইক পোৱাৰ আশা মোৰ বাবে বেছি সুবিধা আছিল দুই এবাৰ মাতিবলৈ চেষ্টা কৰিছোঁ যদিও ছিনিয়ৰ বাবে দাদা বুলিহে মাতিছিল আজি আকৌ এবাৰ মাতিম লগৰটোৱে কোৱাৰ নিচিনাকৈ তাইক চাবলৈ বৰ মন গ'ল বিছনাৰ পৰা জঁপিয়াই উঠি ব্ৰাছ কৰিবলৈ গ'লোঁ দেউতাই চকীখনত বহি পেপাৰখন পঢ়ি আছিল মই আগেৰে পাৰ হ'বলৈ ধৰোঁতেই মোক মাতিলে বাবা এইফালে আছোঁ মোৰ বুকুখন হাই ভল্টেজৰ জাতকা লাগি গ'ল মানে দেউতাৰ লগত কথা পতা মোৰ খুব কমেই হয় আৰু যেতিয়া মাতে তেতিয়া কেৱল গালিহে খাইছোঁ যোৱাকালি ৰাতি লগৰকেইটাৰ লগত খানা খাই শৰ্মা দোকানীৰ লগত কাজিয়া কৰা কথাটো চাগে গম পাই গ'ল কোনোবাই হয়তো লগাইছে খাটাং সেইবোৰ ভাবি ভাবি মই ওচৰলৈ গ'লোঁ দেউতাই গহীন মাতেৰে মোক সুধিলে যোৱাকালি ৰাতি ক'ত আছিলে মই ভয়ে ভয়ে উত্তৰ দিলোঁ প্ৰীতমহঁতৰ ঘৰত খানা আছিল তাতেই গৈছিলোঁ মানে প্ৰীতমৰ বাৰ্থডে আছিল যে কালি তাৰপিছত বেলেগ নুসুধি দেউতাই খঙেৰে একেবাৰে শৰ্মা দোকানী পালেগৈ শৰ্মা দোকানীৰ লগত কিহৰ বাবে কাজিয়া কৰিছিলি মানুহৰ আগত ইজ্জত শেষ কৰি পেলালি তই মোক তই আলটো ফাল্টুকৈ ফুৰা আৰু তই চঞ্চল মনটোৰ কাৰণে তই এদিন বিপদত পৰিবি অলপ ভাল হ ডাঙৰ হৈছ এতিয়া মই তলফালে চাই শুনিহে থাকিলোঁ শৰ্মা দোকানীলৈ 360 ডিগ্ৰীত খংটো উঠি গ'ল ভুলটো তাৰেই আছিল
আর ছটকার সিগারেট এটা 8 টাকা বিক্রি করেছে। পিছে দেউতাক কও কেন সিগারেট খাওয়া বলে গম পালে মোক যে শেষেই করে দিব। মই শুনিয়ে গুছি আহিল। ব্রাশ করে জলদি জলদি গাতো ধুই কলেজলৈ বলে উলালো। মায়ে বাড়ি থাকা ভাতকেইটা গলত লৈ গুছি গলো কলেজলৈ। কলেজের গেটর বাহির গাড়িখন থই ভিতরত গলো। লগর কেইটাই মোক দেখি দৌড়ি আহিল নহয়। সিহতে একো নকওতে মই সুধিল, তাই তাই কত আছে, কত আছে তাই? প্রীতমে কলে, মিটিং আরম্ভ হবলৈ আর 30 মিনিট বাকি আছে, তাই আর লগর কেইটা গার্লস কমন রুমতে আছে। মোর সাবলৈ বৰ মন আছিল তাইক। বাহিৰত বা কেতিয়ালৈ আহে অপেক্ষা কৰি কৰি 10 মিনিটমান পাৰ কৰি দিলোঁ। তাৰপিছতে আমাৰ এজনক মাতি দিবলৈ ক'লো। তাই মোক জোকাবলৈ ধৰিলে যদিও পিছত মাতি দিলে। দূৰৰ পৰা দেখিয়েই মই একেবাৰে বজ্ৰপাত পৰা মানুহৰ নিচিনা হৈ গ'লো। গুলপীয়া চাদৰ মেখেলাযোৰে তাইক শুৱনি কৰি তুলিছিল। বাহিৰলৈ আহি হাঁহিটো দিয়াত মই একেবাৰে পাগলে হৈ গ'লো। অলপ সময় চোৱাৰ পিছত তাইচোন মোৰ ওচৰলৈ আহিলে। মোৰ ওচৰত আহি মোক সুধিলে, সমীৰণ দা মোক মাতিছিলে নেকি? অঁ মাতিছিলোঁ। অঁ কিবা কথা আছিলনে? মানে আজি তুমি কিবা পাৰফৰ্ম কৰিবা নেকি? নাচিম বুলি ভাবিছোঁ। মানে মই সৰুৰে পৰাই নাচি বৰ ভাল পাওঁ। আগতে বহুত ঠাইতো বিহু নাচিছোঁ। আসলতে আপোনালোকৰ সেমিষ্টাৰৰ বা এজনী আমাৰ ঘৰৰ ওচৰৰে হয়, তেওঁহে মোক বৰ জোৰ কৰিলে। ভালেই ভালেই। এইটো কথাই আছিল নে? নহয় মানে হয় দিয়া হয় দিয়া, এইটো সুধিবলৈ মাতিছিলোঁ। অঁ তেতিয়াহ'লে ঠিক আছে, পিছত লগ পাম। মানে অঞ্জলিহঁতেও মোৰ বাবে ৰৈ আছে। ঠিক আছে যোৱা। অঁ শুনা, মাত নিদিয়াকৈ কিন্তু গুচি নাযাবা। ঠিক আছে, হ'ব বাৰু। লাজতে বেছি ক'বই নোৱাৰিলোঁ। তাই যাব ওলোৱাত তাইক আকৌ মাতিলোঁ। শুনাচোন। অঁ কওকচোন। তোমাক কিন্তু আজি বহুত ধুনীয়া লাগিছে জানা। থেংক ইউ, আহিছোঁ দিয়ক। তেনেকৈ কৈ তাই গুচি গ'ল। মোৰ কৈ কিন্তু তামাম লাজ লাগিলে। নাজানো কিয় একো কাৰণ নোহোৱাকৈচোন হাঁহি এটা ওলাই আহিল। বাৰান্দাত কথা পাতিছিলোঁ বাবে লগৰকেইটাইও দূৰৰ পৰা চাই আছিল। আৰু যোৱাৰ লগে লগে প্ৰীতমে মোৰ ওচৰলৈ দৌৰি আহিল আৰু আহি, ঐ এয়াই প্ৰেম নে? মানে তাইৰ লগত কথা পাতিলি তাকো 2 মিনিট আৰু পাতিয়েই মুখত এটা হাঁহি। ঐ তই পাগল হোৱা নাইতো? আৰে পাগল তাইৰ নামতহে হৈছোঁ। ওচৰলৈ অহাৰ লগে লগে দেখোন কিবা বুকুখন ঠপককৈ মাৰি দিলেও, আৰু ইমান লাজ লাগিল যে মোৰ মুখখনেই একেবাৰে বন্ধ হৈ গ'ল জাননে। হয় নেকি? ৰচোন মোৰ প্ৰেমতচোন আজিলৈকে এনেকুৱা হোৱা নাই। আগতে তোৰ প্ৰেম চেনীৰ পৰা সঁচা কৰিল, এজনীৰে নহয় 4-5 জনীকৈ লৈ। আৰে সিহঁতক কিয় দুখ দিয় তই কচোন? এৰা হয় দে, কিন্তু এটা কথা, চেনী খাব লাগে, চেনী ইজ ইমোশ্যন। হ'ব হ'ব, থ তোৰ লেকচাৰ। আৰু এতিয়া বল, ফাংচন আৰম্ভই হ'ব। বল বল, আকৌ নতুন এজনী চাওঁ। দুয়োটাই কথা পাতি পাতি ফাংচন চাম বুলি গ'লোঁ। নৱাগতসকলৰ ইণ্ট্ৰ চলি আছিল। আমি দুয়োটা গৈ পোৱাৰ লগে লগে পিংকীয়ে মাতিবলৈ ধৰিলে, ঐ অমিৰ কিবা এটা সোধ। সকলোৱে জোৰ কৰাত মাইক্ৰফোনটো হাতত লৈ এজন এজনকৈ লিষ্টখনৰ মতে মই মাতি সুধি গ'লোঁ। হঠাৎ ক'ৰ পৰা জানো এটা নাম আহিল। নামটো দেখিয়ে মোৰ একেবাৰে ফিউজ উৰি গ'ল। তথাপিও মাতিলোঁ, মেঘালী কলিতা। সকলোৱে চিঞৰিবলৈ ধৰিলে। নাজানো কিয় মোৰ কপালেৰে ঘাম বৈ আহিল। প্ৰীতমে ওচৰত বহি মোলৈ চাই আছিল বাবে গম পাই গ'ল আৰু ক'বলৈ ধৰিলে, ঐ ভয় কৰিছ নে লাজ কৰিছ? কপালেৰে খাম বৈ আহিছে যে। নাই দে, কিয় ভয় কৰিম মই? হ'ব দে, নিজজনীক প্ৰশ্ন কৰিবলৈ লাজ কৰিব নালাগে। নহ'লে কৈ দে, মই তোমাৰ দেৱদাস, তুমি মোৰ পাৰ। ধেত্তেৰি, ধুৰু যে আৰু কথা। তাই মঞ্চলৈ উঠি আহিল। যিমানে মঞ্চখনৰ মাজলৈ গৈ আছে সিমানে মোৰ বুকুখন কঁপিবলৈ ধৰিলে। লাহেকৈ মাইক্ৰফোনটো লৈ মই সুধিলোঁ, Thank you.